বিশেষকৈ আমাৰ চাহ মজদুৰ সংঘ আৰু আমাৰ অসমত থকা সমূহ বাগিচাৰ মাজত আজি আমাৰ উপকৰ্মচাৰীসকলৰ যি দৰমহা বৃদ্ধি আৰু ভ্ৰমণ বনাচ বৃদ্ধিৰ বিষয়ে কেবালানি আমাৰ বাগিচা মালিক পক্ষৰ লগত অসম চাহ মজদুৰ সংঘ বহাৰ পাছতো আজি পৰিমিত আমাৰ ভ্ৰমণ বোনাচ আৰু দৰমহা বৃদ্ধি বিষয়ে আমাৰ মালিক পক্ষই আওকাণ কৰি আছে। কথাখিনি ইমান ভালকৈ গুৰুত্ব দিয়া নাই, যাৰ বাবে অসম চাহ মজদুৰ সংঘৰ নেতৃত্বত আজি বিশেষকৈ আমাৰ হিঙিৰিজান চাহ বাগিচাৰ আমাৰ সমূহ উপকৰ্মচাৰীসকলে সংঘৰ দিয়া নিৰ্দেশ মৰ্মে 3 ঘণ্টীয়া কাৰ্যসূচী ধৰ্মঘট হিচাপে আমি পালন কৰিবলৈ লৈছোঁ। বিশেষকৈ আমাৰ মাজে মাজে দেখা যায় যে আমাৰ অসম চাহ মজদুৰ সংঘ আৰু বাগিচা মালিক পক্ষৰ মাজত যিখিনি আমাৰ শ্ৰমিক আছে বা আমাৰ উপকৰ্মচাৰীসকল আমি আছোঁ, আমাৰ যিখিনি বাগিচা শ্ৰম আইনমতে আমাৰ যিখিনি সা সুবিধা দৰমহা বৃদ্ধি বা আৰু অন্যান্য যিবিলাক সা সুবিধা আমি পাব লাগে, সেই সা সুবিধাৰ পৰা আমি বঞ্চিত হোৱাৰ কাৰণে আমি বহুত মানে আমি দুখ প্ৰকাশ কৰিছোঁ। আৰু আমাৰ অসম চাহ মজদুৰ সংঘৰ নেতৃত্বত আজি আমাৰ এই 3 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী আমাৰ উপকৰ্মচাৰীসকলৰ দৰমহা বিৰুদ্ধে বৃদ্ধি কৰাৰ ক্ষেত্ৰত আৰু আমাৰ ভ্ৰমণ বনাচ বৃদ্ধি কৰাৰ ক্ষেত্ৰত আমি এই ধৰ্মঘট পালন কৰিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ। আৰু আশা কৰিছোঁ যে অতি শীঘ্ৰে আমাৰ বাগিচা মালিক পক্ষই আমাৰ উপকৰ্মচাৰীসকলৰ সমূহ সা সুবিধাৰ লগত দৰমহা বৃদ্ধি কৰা লগতে ভ্ৰমণ বনাচ বৃদ্ধি কৰিবৰ কাৰণে আমি অনুৰোধ কৰিম। আজি আমাৰ উপকৰ্মচাৰী হিঙিৰিজান চাহ বাগিচাৰ অসম চাহ মজদুৰ নিৰ্দেশ মতে 3 ঘণ্টা কাৰ্যসূচী আমি পালন কৰিছোঁ। আমাৰ উপকৰ্মচাৰী দৰমহা বৃদ্ধি আৰু ভ্ৰমণ বনাচ আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ।